আপোনালোকে নিশ্চয় টিভি চাই ভাল পায় আৰু আপোনাৰ টিভিত কোনোবা নহয় কোনোবা এখন ফেভাৰেট শ্ব' নিশ্চয় আছেই। কোনো ব্যক্তিয়ে নিউজ চাই ভাল পায়, কোনোৱে ভাল পায় চিৰিয়েল চায়, আকৌ যদি কোনোবাই ভাল পায় চিনেমা চায়, তেনেহ'লে সৰু সৰু ল'ৰা ছোৱালীবোৰে ভাল পায় কাৰ্টুন চায়। কিন্তু বন্ধুসকল, আপোনালোকে কেতিয়াবা ভাবিছেনে যে টিভি চেনেলসমূহে পইচাবোৰ কেনেকৈ উপাৰ্জন কৰে আৰু সেই চেনেলসমূহৰ যিবোৰ শ্ব' সেই শ্ব'সমূহে পইচাবোৰ পায় ক'ৰ পৰা? আপোনালোকে চাগে ভাবে যে DTH অপাৰেটৰে প্ৰতি মাহে পইচা লয় আৰু টিভিত এডভাৰ্টাইজমেণ্টো হয়। এইসমূহৰ পৰাই চাগে টিভি চেনেল আৰু শ্ব'সমূহে পইচা উপাৰ্জন কৰে। আপোনালোকে কিছুটো ঠিকে ভাবিছে, কিন্তু ইমানেই সম্পূৰ্ণ নহয়। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম যে টিভি চেনেল আৰু শ্ব'সমূহে পইচাবোৰ ক'ৰ পৰা উপাৰ্জন কৰে, লগতে ভাৰতৰ আটাইতকৈ জনপ্ৰিয় 5টা টিভি চেনেলৰ নাম কি কি। আশা কৰিম আপুনি আমাৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। এতিয়া হওক ভিডিঅ'টো আৰম্ভ কৰোঁ। সকলোতকৈ প্ৰথমে জানো আহক ভাৰতৰ 5টা পপুলাৰ টিভি চেনেলৰ নাম। 5 নম্বৰত আছে হিন্দী ড্ৰামা চেনেল জি টিভি। বন্ধুসকল, এই চেনেলটো জি এণ্টাৰটেইনমেণ্ট এণ্টাৰপ্ৰাইজৰ দ্বাৰা চলোৱা হয়। এই চেনেলটো 2 অক্টোবৰ 1992 আৰম্ভ কৰা হৈছিল। সকলোৱে জানেই যে এই চেনেলটোত অধিককৈ হিন্দী চিৰিয়েল দিয়ে। 4 নম্বৰৰ চেনেলটোৰ নামটো হৈছে জামিনী টিভি। এইটো এটা তেলেগু টিভি চেনেল হয়। এই চেনেলটো 9 ফেব্ৰুৱাৰী 1995 আৰম্ভ কৰা হৈছিল। এইটো ছান গ্ৰুপৰ দ্বাৰা নিৰ্মিত চেনেল। এই চেনেলটো হেডকোৱাৰ্টাৰ আছে হায়দৰাবাদৰ তেলেংগানাত। এই চেনেলটোত টিভি চিৰিয়েল আৰু গেম শ্ব'বোৰ দিয়ে। 3 নম্বৰৰ চেনেলটোৰ নামটো হৈছে কালাৰ্ছ টিভি চেনেল। এই চেনেলটোৰ বিষয়ে আপোনালোকে নিশ্চয় জানে, য'ত পপুলাৰ ৰিয়েলিটি শ্ব'সমূহ দিয়ে। এই চেনেলটো 2007 আৰম্ভ কৰা হৈছিল। এই চেনেলটো ভিকম আৰু 18 গ্ৰুপ অৰ্থাৎ ৰিলায়েন্স কোম্পানীৰ মাজত 50-50 হৈ আছে। এই চেনেলটো হেডকোৱাৰ্টাৰ আছে মুম্বাইত। 2 নম্বৰৰ চেনেলটোৰ নামটো হৈছে ষ্টাৰ প্লাছ। ভাৰতৰ প্ৰায়ভাগ মানুহৰে ঘৰত মহিলাসকলে ষ্টাৰ প্লাছ চেনেলটো বেছিকৈ চায়। এই চেনেলটো 21 ফেব্ৰুৱাৰী 1992 আৰম্ভ কৰা হৈছিল। সেই সময়ত এই চেনেলটোৰ নাম আছিলে ষ্টাৰ টিভি। কিন্তু লাহে লাহে 17 এপ্ৰিল 1996 এই চেনেলটোৰ নাম সলনি কৰি ষ্টাৰ প্লাছ ৰাখিছিল। এই চেনেলটো ফক্স আৰু ষ্টাৰ ইণ্ডিয়া নেটৱৰ্কৰ অংশ আছে। টিআৰপিত এই চেনেলটো ভাৰতৰ ভিতৰত হিন্দী চেনেলৰ 1 নম্বৰৰ চেনেলত হৈ আছে। এতিয়া কম ভাৰতৰ 1 নম্বৰৰ টিভি চেনেলটোৰ নাম। আপোনালোকে গম পাই আচৰিত হ'ব যে ভাৰতৰ 1 নম্বৰৰ টিভি চেনেলটো এটা হিন্দী টিভি চেনেল নহয়। ভাৰতৰ 1 নম্বৰৰ টিভি চেনেলটো হৈছে এটা তামিল টিভি চেনেল। এই চেনেলটোৰ নাম হৈছে ছান টিভি। এই চেনেলটো 14 এপ্ৰিল 1993 আৰম্ভ কৰা হৈছিল আৰু 2011ৰ পৰা এই চেনেলটো HD উপলব্ধ হৈছে। এই চেনেলটো ছান টিভি নেটৱৰ্কৰ এক অংশ হয়। এই চেনেলটো হেডকোৱাৰ্টাৰ আছে চেন্নাই তামিলনাডুত। এই চেনেলটো অধিকাংশ তামিল টিভি চিৰিয়েল দিয়া হয়। এতিয়া গম পালে যে ভাৰতৰ 5টা জনপ্ৰিয় টিভি চেনেলৰ নাম কি কি। এতিয়া কথা পাতিম টিভি চেনেলসমূহে কেনেকৈ পইচা উপাৰ্জন কৰে। সকলোতকৈ প্ৰথমে কথা পাতোঁ আহক টিভি চেনেলত চলি থকা GRPৰ বিষয়ে। তাৰপিছত কথা পাতিম সেই চেনেলসমূহৰ শ্ব'সমূহৰ TRP কেনেকুৱা। GRP মানে হ'ল ক্ৰছ ৰেটিং পইণ্ট আৰু TRP মানে হৈছে টাৰ্গেটেড ৰেটিং পইণ্ট। বন্ধুসকল, আপোনালোকক কৈ দিওঁ যে টিভি চেনেলসমূহত এডভাৰ্টাইজ নেটৱৰ্কসমূহে সেই চেনেলসমূহৰ প্ৰথমে GRP চেক কৰি লয় আৰু তাৰ ওপৰত ডিপেণ্ড কৰিহে সেই টিভি চেনেলটোক এডভাৰ্টাইজমেণ্টৰ পইচা দিয়ে। এতিয়া চাগে ভাবিছে চেনেলৰ GRP কেনেকৈ চেক কৰে। ইয়াৰ এটা সাধাৰণ ফৰ্মুলা আছে। ইয়াত নাচায় যে সেই চেনেলটোৰ কোন কোন ঠাইত চলিছে। ইয়াত চোৱা হয় সেই চেনেলটোত কিমান মানুহে ভিজিট কৰিছে আৰু ইয়াত মেথমেটিকেল ফৰ্মুলা ইউজ কৰিব লাগে, তেতিয়া GRP উলিয়াব পাৰি। আৰু দ্বিতীয়তে আহে TRP। আপোনাসবে নিশ্চয় আগত এই শব্দটো বহুতবাৰ শুনা পাইছে। দৰাচলতে কৈ দিওঁ যে TRP হৈছে কোনো টিভি শ্ব'ক দেশৰ কোন কোন অংশত বেছিকৈ চাই যে সেইটো। যিকোনো শ্ব' এটাৰ TRP চেক কৰিবৰ বাবে এটা টীম থাকে। ধৰি লওক ভাৰতৰ নাইবা আমাৰ অসমৰ
টিভি শ্বোৰ যদি কথা ক'ব যাওঁ তেনেহ'লে টিআৰপি চেক কৰিবৰ বাবে এটা স্পেচিয়েল টীমে ভাৰতৰ নাইবা অসমৰ কিছু হাজাৰ ঘৰত গৈ ৰেণ্ডমলি চৰ্চ কৰি লয়। আৰু কিছু ঘৰ নগৰত ছিলেক্ট কৰে আৰু কিছু ঘৰ গাঁৱত ছিলেক্ট কৰে আৰু টীমটোৱে ছিলেকশ্যন কৰা ঘৰসমূহত গৈ ছেটআপ বক্সৰ লগত এটা ডিভাইচ কানেক্ট কৰে আৰু সেই ঘৰসমূহত বেছিকৈ চোৱা টিভি চেনেলটোৰ লিষ্ট নিৰ্মাণ কৰে আৰু তাত চাই যে কোনটো চেনেলৰ আৰু কোনটো শ্ব' অধিক মানুহে পচন্দ কৰে অৰ্থাৎ বেছিকৈ চাই সেইটো সেই ডিভাইচটোৱে জৰিয়তে নিৰীক্ষণ কৰা হয়। আৰু এই ডাটাসমূহক ছেটেলাইটৰ জৰিয়তে সেই ঠাইলৈ প্ৰেৰণ কৰে য'ত পপুলাৰ চেনেল আৰু চেনেলসমূহৰ টিআৰপি উলিওৱা হয়। এই ডিভাইচটোৰ নাম হৈছে পিউপ্লিয়াছ মিটাৰ। এই টিআৰপি উলিওৱা ভাৰতৰ একমাত্ৰ দায়িত্ব আছে ITAM অৰ্থাৎ ইয়াৰ সম্পূৰ্ণ নামটো হৈছে ইণ্ডিয়ান টেলিভিশ্যন অডিয়েঞ্চ মেনেজমেণ্ট। এতিয়া আমি গম পালোঁ যে টিআৰপি আৰু জিআৰপি কি। এতিয়া জানো আহক টিআৰপিক বেছ কৰি টিভি শ্ব'সমূহে কেনেকৈ টকা উপাৰ্জন কৰে। যিটো চেনেলৰ টিআৰপি অধিক হ'ব জনাটো সাধাৰণ কথা যে সেই চেনেলটো অধিক সময়লৈকে চোৱা হৈছে আৰু সেই চেনেলটোৰ যিবোৰ শ্ব' সেই শ্ব'সমূহ মানুহে বেছিকৈ পচন্দ কৰিছে। আৰু টিভি চেনেলসমূহত আপোনালোকে নিশ্চয় এডভাৰটাইজ দেখা পাইছে যিটো প্ৰতিটো শ্ব'ৰ মাজে মাজে দেখুওৱা হয় আৰু এই টিভি চেনেলসমূহে এডভাৰটাইজাৰসকলৰ পৰা এডভাৰটাইজ চলোৱাৰ বাবে প্ৰতি ছেকেণ্ডৰ পইচা লয়। ইয়াত এডভাৰটাইজমেণ্টৰ বহু ধৰণৰ হ'ব পাৰে আৰু টিভিত সেই এডভাৰটাইজ চলোৱাৰ সময়ো বেলেগ বেলেগ থাকে। দৰাচলতে কৈ দিওঁ যে এডভাৰটাইজ দেখাবৰ বাবে 15 ছেকেণ্ড, 30 ছেকেণ্ড, 45 ছেকেণ্ড, 10 ছেকেণ্ড, 120 ছেকেণ্ড পৰ্যন্ত সময় থাকে। যিটো এডভাৰটাইজৰ সময় বেছি থাকিব সেই এডভাৰটাইজটোৰ বাবে পইচাও বেছি লোৱা হয়। আৰু তাৰপিছত আহি পৰে যে সেই এডভাৰটাইজটো টিভিৰ কিমান সময় দিয়া হৈছে। দৰাচলতে ভাৰতত বেছিকৈ 8:30-10:30 বজাৰ টাইমখিনিক প্ৰিমিয়াম টাইম বুলি কোৱা হয় কাৰণ ভাৰতত সেই সময়খিনিতে অধিক টিভি চোৱা হয়। আৰু এই সময়সীমাখিনিত যি এডভাৰটাইজ দেখুওৱা হয় তাৰ মূল্য 3 গুণ বাঢ়ি যায় আন সময়ত দেখুওৱাৰ এডভাৰটাইজৰ তুলনাত। বন্ধুসকল, এডভাৰটাইজৰ পৰাটো এনেকৈ টিভি চেনেলসমূহে পইচা উপাৰ্জন কৰে। আৰু কিছু চেনেল থাকে যিবোৰ ফ্ৰী হয় আৰু কিছু চেনেল থাকে আকৌ ফ্ৰী নহয় আৰু সেই চেনেলসমূহে মাহত ছাবস্ক্ৰিপশ্যনৰ পইচা ৰাখে। আৰু কিছু শ্ব'ত নিশ্চয় দেখিছে যে শ্ব'টোৰ টাইটেলৰ লগত কিছু কোম্পানীৰ নাম লিখা থাকে যাক স্পনচৰশ্বিপ বুলি কোৱা হয় আৰু এই স্পনচৰশ্বিপসমূহৰ পৰা পইচা টিভি শ্ব'সমূহে নিজেই লয় আৰু কিছু অংশ টিভি চেনেলটোক দিয়ে আৰু কিছু অংশ তেওঁলোকে নিজেই লয়। অৰ্থাৎ 80% পইচা এডভাৰটাইজৰ পৰা পায় আৰু 20% পইচা অন্য তৰিকাৰ পৰা পায়। কপিৰাইট আৰু ছাবস্ক্ৰিপশ্যনৰ পৰা সেই 20% পায় বুলি কোৱা হয়। আৰু কেতিয়াবা এডভাৰটাইজৰ মূল্য বহুত বাঢ়ি যায়। ধৰি লওক ভাৰত আৰু পাকিস্তানৰ ক্ৰিকেট মেচ চলি আছে, এই শ্ব'সমূহত এডভাৰটাইজৰ মূল্য ছেকেণ্ডত 1,00,000 টকা পৰ্যন্ত হৈ যায়। আৰু ইয়াৰ ভিতৰত যদি ৱৰ্ল্ড কাপ ক্ৰিকেট মেচ হয় তেনেহ'লেতো এডভাৰটাইজৰ মূল্য চুবই নোৱাৰে। এতিয়া চাগে আপোনালোকে গম পালে যে টিভি চেনেলে কেনেকৈ টকা উপাৰ্জন কৰে। প্ৰথমতে সকলো পইচা টিভি চেনেললৈ যায় আৰু অৱশেষত টিভি চেনেলটোৰ টিআৰপিৰ ওপৰত ডিপেণ্ড কৰি টিভি শ্ব'সমূহে পইচা পায়। এতিয়া চাগে আপোনালোকৰ মনত থকা সকলো প্ৰশ্নৰ উত্তৰ আমাৰ ভিডিঅ'টোৰ জৰিয়তে আশা কৰিম। আমাৰ ভিডিঅ'টোৱে আপোনাক উচিত ইনফৰ্মেশ্যন দিব পাৰিছে। যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। যদি এনেধৰণৰ অন্য ভিডিঅ' চাব বিচাৰিছে তেনেহ'লে কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব আৰু লগতে আপুনি যদি আমাৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ। জয় অসম।